মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ইউটিউব চেনেল ই প্ৰজ্ঞালৈ তোমালোকক আদৰণি জনাইছোঁ। বৰ্তমান সমগ্ৰ বিশ্বতে অদৃশ্য শত্ৰু কৰোণা ভাইৰাছৰ বাবে এক পৰিৱৰ্তনৰ সৃষ্টি হৈছে। যিটো সময়ত আমি বিদ্যালয়লৈ গৈ পাঠদান কৰিব লাগিছিলে অথবা পাঠ গ্ৰহণ কৰিব লাগিছিলে, সেইটো সময়ত আমি ঘৰতে থাকি ইলেক্ট্ৰনিক মাধ্যমৰ জৰিয়তে পাঠদান কৰিছোঁ অথবা পাঠ গ্ৰহণ কৰিছোঁ। আশা কৰিছোঁ তোমালোক সকলো ছাত্ৰ ছাত্ৰীয়ে এইদৰে পাঠ গ্ৰহণ কৰি উপকৃত হ'বা। আজি মই তোমালোকৰ বাবে সপ্তম শ্ৰেণীৰ বিজ্ঞানৰ এটি পাঠ আলোচনা কৰিম বুলি ভাবিছোঁ। সপ্তম শ্ৰেণীৰ সকলো ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিবা বুলি আশা কৰিলোঁ। লগতে তোমালোকৰ পাঠ্যপুথিসমূহ উলিয়াই ল'বা। তোমালোকে বাৰু আমাৰ চৌপাশে ঘটি থকা কিছুমান পৰিৱৰ্তন লক্ষ্য কৰানে? যিবোৰ পৰিৱৰ্তন সদায়ে ঘটি থাকে, যেনে ধৰা গাখীৰ দৈত পৰিণত হোৱা, এক কেটলি পানী উতলাই দিয়াৰ লগে লগে বুকবককৈ উতলি তাৰ পৰা ভাপৰ সৃষ্টি হোৱা, ঠিক সেইদৰে এগিলাচ পানীত এক চামুচ নিমখ দিয়া অথবা এক চামুচ চেনি দিয়াৰ পিছত চেনিখিনি বা নিমখখিনি অদৃশ্য হৈ পৰা, এডাল ৰবৰ টানি দিয়াৰ লগে লগে দীঘল হৈ পৰা, আকৌ এৰি দিয়াৰ লগে লগে পুনৰ আগৰ অৱস্থালৈ ঘূৰি অহা, ঠিক সেইদৰে এটা বেলুন ফুলাই দিয়াৰ লগে লগে ফুলি উঠা, এডাল খৰি বা এডাল এখন কাগজ জুই লগাই দিয়াৰ লগে লগে সম্পূৰ্ণৰূপে পুৰি ছাই হৈ পৰা, এই সকলোবোৰ হৈছে কিছুমান পৰিৱৰ্তন। আৰু এই সকলোবোৰ পৰিৱৰ্তন আমাৰ চৌপাশে ঘটি থাকে। এনেকুৱা আৰু কি কি পৰিৱৰ্তন তোমালোকৰ বাৰু এই সময়ত মনত পৰিছে? তোমালোকৰ টোকা বহীত তোমালোকে এখন তালিকা বনাই ৰাখিবাচোন। এটা কথা মন কৰিছানে, মই এতিয়ালৈকে যিকেইটা পৰিৱৰ্তনৰ কথা উল্লেখ কৰিলোঁ, এই আটাইকেইটা পৰিৱৰ্তন কিন্তু প্ৰকৃতি একেধৰণৰ নহয়। এই প্ৰকৃতিৰ ওপৰত ভিত্তি কৰিয়ে পৰিৱৰ্তনসমূহক দুটা ভাগত ভাগ কৰা হৈছে। এটা হৈছে ভৌতিক পৰিৱৰ্তন আৰু আনটো হৈছে ৰাসায়নিক পৰিৱৰ্তন। আজি আমি তোমালোকৰ বাবে পাঠটো লৈ অহা পাঠটোৱে হৈছে পদাৰ্থৰ ভৌতিক আৰু ৰাসায়নিক পৰিৱৰ্তন। এতিয়া ভৌতিক পৰিৱৰ্তনো কোনবোৰ আমি চাওঁচোন আহা। এখন মই কাগজ ল'লোঁ, দেখিছানে? মই কাগজখন এনেকৈ এইদৰে ভাঁজ কৰি মই এখন কেঁচিৰে এইদৰে মই টুকুৰা টুকুৰ কৰি পেলালোঁ। মই টুকুৰা টুকুৰকেইটা পুনৰ এইদৰে টেবুলত পাৰি পেলাই কি কৰিলোঁ, আঠা দি পেলাই মই এইদৰে এখন আগৰ দৰে এখন কাগজ বনাই পেলালোঁ। ধৰিব পাৰিছেনে তোমালোকে? এইখন এখন এই টুকুৰাকেইটা যোৰা লগাই তৈয়াৰ কৰা কাগজ। তোমালোকে এটা কথা লক্ষ্য কৰাচোন, এই টুকুৰাকেইটা লগাই দিয়াৰ লগে লগে আমি হয়তো আগৰ দৰে একেধৰণৰ এখন কাগজ পাব পৰা নাই যদিও, কিন্তু কাগজৰ ধৰ্মটো লোপ পোৱা নাই। ইয়াত আমি এই কাগজখনতো আমি ইয়াত লিখিব আমি পাৰিম, এইটো হৈছে এটা ভৌতিক পৰিৱৰ্তন। এতিয়া আমি এডাল চকৰ উদাহৰণ দিব পাৰোঁ তোমালোকক। আমাৰ বৰ্ডৰ তলত গোট খাই থকা চকৰ গুৰিবোৰ তোমালোকে প্ৰায়ে দেখা। সেই তেনেদৰে গোট খাই থকা চক অলপ আমি এখন প্লেটত যদি লৈ অলপ পানী লৈ পেলাই যদি আমি এটা লেজ সৃষ্টি কৰিব পাৰোঁ আৰু সেইটো যদি এডাল চকৰ আকৃতি দিব পাৰোঁ, এইদৰে এডাল যদি চকৰ আকৃতি দিব পাৰোঁ, তাৰপিছতে আমি সেই চক আকৃতিটো আমি ৰ'দত যদি কিছু সময় শুকুৱাই থওঁ, তেনেহ'লে আগৰ দৰে এডাল আমি চক পাব পাৰোঁ, যিডালৰ দ্বাৰা আমি পুনৰ বোৰ্ডত লিখিব পাৰিম। তোমালোকে কিতাপত এই দিয়াই আছে, তোমালোকে ভালদৰে কিতাপত চাই ল'বা। এতিয়া আন এটা পৰীক্ষা কৰি চাওঁচোন আহা। এডাল তাঁৰ বা এখন হেক্সো ব্লেড কিছু সময় তুমি জুইত ভৰাই থোৱা। তুমি দেখিবা যে জুইত ভৰাই থোৱা অংশটো লাহে লাহে গৰম হ'বলৈ ধৰিছে আৰু ইয়াৰ ৰঙৰ পৰিৱৰ্তন হ'বলৈ ধৰিছে। তুমি দেখিবা যে জুইত ভৰাই থোৱা অংশটো ৰঙা হৈ পৰিছে। এতিয়া জুইৰ পৰা পুনৰ হেক্সোখন উলিয়াই আনা। দেখিবা কিছু সময় ঠাণ্ডা হৈ পৰাৰ পাছত ই আকৌ আগৰ দৰে ৰং হৈ পৰিছে। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে দেখিছা নহয়, পদাৰ্থৰ আকাৰ আকৃতি ৰং আৰু অৱস্থাৰ পদাৰ্থৰ ভৌতিক ধৰ্ম বোলা হয়। পদাৰ্থ এটাৰ ভৌতিক ধৰ্মৰ পৰিৱৰ্তন হ'লে তাক ভৌতিক পৰিৱৰ্তন বোলে। তোমালোকে এটা কথা লক্ষ্য কৰা, ভৌতিক পৰিৱৰ্তনত পদাৰ্থ এটাৰ ধৰ্মৰ কেতিয়াও পৰিৱৰ্তন নহয় আৰু এই পৰিৱৰ্তনলানিত কেতিয়াও এটা নতুন পদাৰ্থৰ সৃষ্টি নহয়। ভৌতিক পৰিৱৰ্তন সদায় উভয়ধৰ্মী। প্ৰথমতে যিকেইটা পৰিৱৰ্তনত পদাৰ্থই ভাগ লৈছিলে, পৰিৱৰ্তনে শেষতো সেই একেকেইটাই আমি পদাৰ্থ পাম। এইদৰে আমি ভৌতিক পৰিৱৰ্তনৰ বিষয়ে আমি জানিব পাৰিম। তোমালোকৰ পাঠ্যপুথিতে এই সংজ্ঞাটো দি থোৱা আছে, তোমালোকে
তোমালোকৰ পাঠ্যপুথিৰ পৰা লিখি ল'বা। এতিয়া আমি আহোঁ ৰাসায়নিক পৰিৱৰ্তনৰ বিষয়ে। ৰাসায়নিক পৰিৱৰ্তন হৈছে এনে এটা পৰিৱৰ্তন যিটো পৰিৱৰ্তনত দুটা বা ততোধিক পদাৰ্থই অংশগ্ৰহণ কৰে আৰু এটা সম্পূৰ্ণ নতুন পদাৰ্থৰ সৃষ্টি হয়। এই ৰাসায়নিক পৰিৱৰ্তন ঘটি থকা এটা সাধাৰণ উদাহৰণ আমাৰ সকলোৰে পৰিচিত, পাৰিবানে বাৰু ক'ব? তোমালোকৰ সদায় পাকঘৰতে পোৱা এটা উদাহৰণ ভাবি চোৱাচোন তোমালোকে। আহা, আমি এতিয়া কেইটামান ৰাসায়নিক পৰিৱৰ্তনৰ বিষয়ে পৰীক্ষা কৰি চাওঁ। এডাল চোৱা, এডাল মেগনেচিয়ামৰ ফিটা। ইয়াৰে এটা অংশ আমি এইদৰে কাটি এডাল চেপেনাৰ সহায়ত জ্বলি থকা মম এডালত এনেকৈ জ্বলাই দিওঁ। তোমালোকে এটা ধুনীয়া উজ্জ্বল পোহৰ দেখা পাবা। দেখিছানে বাৰু, এটা উজ্জ্বল পোহৰ ওলাইছে। ইয়াত কি হৈছে, মেগনেচিয়ামে অক্সিজেনৰ লগত বিক্ৰিয়া কৰিছে আৰু মেগনেচিয়াম অক্সাইড উৎপন্ন কৰিছে। এই বগা বগা ছাইখিনি যে উৎপন্ন হৈছে সেইখিনি হৈছে মেগনেচিয়াম অক্সাইড। অৰ্থাৎ মেগনেচিয়ামে অক্সিজেনৰ লগত বিক্ৰিয়া কৰি পেলাই এটা নতুন পদাৰ্থ মেগনেচিয়াম অক্সাইড উৎপন্ন কৰিছে। এই এতিয়া মেগনেচিয়াম অক্সাইডখিনি, অৰ্থাৎ এই বগা ছাইখিনি যদি আমি এটা পাত্ৰত পানী লৈ আমি যদি এই ছাইখিনি ডুবাই দিওঁ তেনেহ'লে ইয়াৰ এটা জলীয় দ্ৰব্য প্ৰস্তুত হ'ব। এয়া চোৱা, আমি এতিয়া এই বগা ছাইখিনি, যিখিনি মেগনেচিয়াম অক্সাইড বুলি কৈছোঁ, সেই ছাইখিনি পানী দি দিছোঁ, এটা জলীয় দ্ৰব্য উৎপন্ন হৈছে। এতিয়া এই জলীয় দ্ৰব্যখিনি কি বাৰু, গম পাইছানে? এই জলীয় দ্ৰব্যখিনি হৈছে কি, মেগনেচিয়াম হাইড্ৰক্সাইড। অৰ্থাৎ মেগনেচিয়াম অক্সাইডে পানীৰ লগত আকৌ বিক্ৰিয়া কৰিছে, বিক্ৰিয়া কৰি পেলাই কি উৎপন্ন কৰিছে, মেগনেচিয়াম হাইড্ৰক্সাইড উৎপন্ন কৰিছে। এতিয়া এই মেগনেচিয়াম অক্সাইডখিনি কি গুণসম্পন্ন, অৰ্থাৎ ক্ষাৰকীয় গুণসম্পন্ননে এচিডিক গুণসম্পন্ন বা আম্লিক গুণসম্পন্ন, আমি এটা পৰীক্ষা কৰি চাওঁ। আহাচোন, আমি ইয়াত কেইডালমান, এয়া দেখিছানে, মই ইয়াত লৈছোঁ লিটমাছ পেপাৰ ৰঙা আৰু নীলা। মই ইয়াত ৰঙা লিটমাছ পেপাৰডাল আৰু এডাল নীলা লিটমাছ পেপাৰ দি দিম। তোমালোকে লক্ষ্য কৰিবা, এডাল নীলা দিলোঁ আৰু এডাল দিছোঁ ৰঙা। তোমালোকে লক্ষ্য কৰাচোন, নীলা লিটমাছ পেপাৰডালৰ কোনো পৰিৱৰ্তন হোৱা নাই, কিন্তু যিডাল ৰঙা লিটমাছ পেপাৰ আছিলে সেইডাল আস্তে আস্তে নীলা হ'বলৈ ধৰিছে, এডাল নীলা হ'বলৈ ধৰিছে। এইডাল দিছিলোঁ কি, ৰঙা লিটমাছ পেপাৰ, আৰু এডাল আগতেই দিছিলোঁ নীলা লিটমাছ পেপাৰ। এই ৰঙাডালো আস্তে আস্তে নীলা হৈ ধৰিছে। অৰ্থাৎ এই জলীয় দ্ৰব্যখিনি কি গুণসম্পন্ন, গম পাইছেনে? ক্ষাৰকীয় গুণসম্পন্ন। আমি আগৰ অধ্যায়টোতে পাই আহিছোঁ যে ক্ষাৰকীয় দ্ৰব্যত নীলা লিটমাছ কোনো প্ৰতিক্ৰিয়া নেদেখুৱায় আৰু ৰঙা লিটমাছ নীলা হৈ পৰে। অৰ্থাৎ ক্ষাৰকীয় দ্ৰব্য বুলি এইটোৰ পৰাই আমি লিটমাছ পেপাৰখনৰ পৰাই আমি গম পালোঁ। এতিয়া মই তোমালোকক এই ৰাসায়নিক বিক্ৰিয়াটোনো কি হ'ল মই তোমালোকক লিখি দেখাম। প্ৰথমতে আমি মেগনেচিয়ামৰ ফিটাডাল অক্সিজেনৰ উপস্থিতিত আমি জ্বলাই দিছিলোঁ। কি উৎপন্ন হৈছিলে বুলি কৈছিলোঁ, মেগনেচিয়াম অক্সাইড। ই এটা নতুন পদাৰ্থ উৎপন্ন হ'ল। এই কাৰ্চিনডালে কি বুজাইছে, বুজিছানে? এই কাৰ্চিনডালে বুজাইছে এই পৰিৱৰ্তনটোত, মানে অৰ্থাৎ এই বিক্ৰিয়াটোত উৎপাদিত হোৱা বুজাইছে। অৰ্থাৎ মেগনেচিয়ামে অক্সিজেনৰ লগত ৰাসায়নিক বিক্ৰিয়া কৰি পেলাই মেগনেচিয়াম অক্সাইড উৎপন্ন কৰিছে। ঠিক সেইদৰে মেগনেচিয়াম অক্সাইডখিনি আমি আকৌ কি কৰিলোঁ, পানীৰ লগত মিহলাই দিলোঁ। ফলত কি হ'ল চোৱা, মেগনেচিয়াম অক্সাইড যোগ পানী, পানীৰ সংকেতটো কি, H2O, আৰু অক্সিজেনৰ সংকেত O2। ঠিক সেইদৰে মেগনেচিয়ামৰ সংকেত Mg আৰু মেগনেচিয়াম অক্সাইডৰ সংকেত কি হ'ব, MgO। এতিয়া এই মেগনেচিয়াম অক্সাইডে পানীৰ লগত বিক্ৰিয়া কৰিছে, বিক্ৰিয়া কৰিলত আকৌ এটা নতুন পদাৰ্থ উৎপন্ন হ'ল, কি হ'ল,
মেগনেশিয়াম মেগনেশিয়াম হাইড্ৰক্সাইড উৎপন্ন হ'ল। তোমালোকৰ মনত ৰ'বনে বাৰু, তোমালোকৰ কিতাপতে আছে, তোমালোকে ভালকৈ চাই ল'বা। এইটো হৈছে পানী আৰু মেগনেশিয়াম অক্সাইডৰ লগত হোৱা ৰাসায়নিক বিক্ৰিয়াৰ ফল, এটা নতুন পদাৰ্থ। তোমালোকে চোৱা, আমি আৰু এটা পৰীক্ষা কৰি চাব পাৰোঁ। এটা গিলাচত বা এটা বিকাৰত তোমালোকে কপাৰ ছালফেট আৰু তাৰ লগতে অকণমান পনীয়া ছালফিউৰিক এচিড মিহলাই ল'লা। মিহলাই লোৱাৰ পাছত দেখিবা তোমালোকে গোটেই দ্ৰৱটো বৰণ কেনেকুৱা হৈ পৰিছে, নীলা হৈ পৰিছে। এই নীলা দ্ৰৱণটো তেতিয়া তোমালোকে এটা গজাল বা এখন ব্লেড যদি দি দিয়া, প্ৰায় আধা ঘণ্টা 45 মিনিটৰ পাছত তোমালোকে এটা পৰিৱৰ্তন দেখিবলৈ পাবা। চোৱাচোন তোমালোকৰ কিতাপতে এই পৰিৱৰ্তনটোত কি হ'ব, সম্পূৰ্ণ নীলা ৰংটো নাইকিয়া হৈ সেউজীয়া হৈ পৰিব। কি হ'ল বাৰু এই যে নীলা নীলা ৰংটো কিয় হ'ল? নীলা ৰংটো হৈছে কপাৰ ছালফেটৰ দ্ৰৱ, অৰ্থাৎ কপাৰ ছালফেটৰ লগত পানী মিহলালত ইয়াৰ বৰণ কেনেকুৱা হৈ পৰিলে, নীলা হৈ পৰিলে। এই কপাৰ ছালফেট দ্ৰৱটোত যেতিয়া আমি এটা গজাল বা এখন ব্লেড দি দিম, অৰ্থাৎ গজাল বা ব্লেড মানে কি হৈছে, আইৰণ, যেতিয়া আমি আইৰণ তাত দি দিম, তেতিয়া ই সম্পূৰ্ণৰূপে 45 মিনিট বা আধা ঘণ্টাৰ পাছত নীলা ৰংটো নাইকিয়া হৈ সেউজীয়া হৈ পৰিব, অৰ্থাৎ ৰঙৰ পৰিৱৰ্তন হৈ পেলালে। এইটো এটা ৰাসায়নিক পৰিৱৰ্তন। তোমালোকে ভালকৈ লক্ষ্য কৰিলে দেখিবা যে গজালটো বা ব্লেডখনৰ ওপৰত এটা মুগা বৰণৰ তৰপ পৰিছে। ইয়ে বুজায় যে এটা ইয়াত ৰাসায়নিক পৰিৱৰ্তন ঘটিছে। এই যে সেউজীয়া ৰংটো হ'ল, এই সেউজীয়া ৰংটো কিহৰ কাৰণে হ'ল গম পালানে? ই কি উৎপন্ন কৰিলে? আইৰণ ছালফেটৰ দ্ৰৱ। এই গোটেই দ্ৰৱটো এতিয়া কপাৰ ছালফেট হৈ থকা নাই, ই কি হৈ গ'ল? আইৰণ ছালফেট, অৰ্থাৎ কপাৰ ছালফেটৰ লগত আইৰণে বিক্ৰিয়া কৰি এটা নতুন পদাৰ্থ উৎপন্ন কৰিলে, সেয়া হৈছে কি, আইৰণ ছালফেট, আৰু তাম অপসাৰণ কৰি পেলালে। অৰ্থাৎ সেই গজাল বা ব্লেডখনৰ ওপৰত যে আমি যিটো তৰপ এটা দেখিছোঁ, সেইটো হৈছে কি, মুগাবৰণৰ তাম। ইও এটা হৈছে কি, ৰাসায়নিক পৰিৱৰ্তন। এতিয়া আমি আন এটা পৰীক্ষা কৰি চাওঁ আহা, এই ক্ৰিয়াকলাপ 6.8 চোৱাচোন। এই পৰীক্ষাটো কৰাৰ আগতে মই তোমালোকক দেখাই লৈছোঁ, এয়া হৈছে ফটফটীয়া চূণপানী। এই ফটফটীয়া চূণপানীখিনি মই এটা পৰীক্ষা নলীত অকণমান অংশ ভৰাই লৈছোঁ। আন এটা পৰীক্ষা নলীত মই এয়া বেকিং পাউডাৰ, এয়া বেকিং পাউডাৰ দিছোঁ, আৰু এয়া ভিনেগাৰ। এতিয়া মই ইয়াৰ অকণমান ইয়াত দি দিম। এতিয়া ইয়াত মই ভিনেগাৰ অকণ বাকি দিম। দেখিছানে তোমালোকে, ভিনেগাৰকণ বাকি দিয়াৰ লগে লগে কি হৈ গৈছে, বুৰবণিক আহিছে আৰু এবিধ গেছ ওলাইছে। এই গেছখিনি মই এই পৰীক্ষানলীটোলৈ যাবলৈ দিছোঁ। সেইদৰে গেছখিনি যাবলৈ দিলে কি হ'ব, তোমালোকে দেখিছানে, অকণমান অকণমানকৈ কি হৈছে, বগা চামনি এটা উঠিছে। ইয়াতকৈ আচলতে ভালদৰে কৰিব লাগিব পৰীক্ষাটো। এইদৰে এনেকৈ এই পৰীক্ষানলীটোত উৎপন্ন হোৱা গেছখিনি এই পৰীক্ষানলীটোলৈ যাবলৈ দিয়াৰ লগে লগে কি হ'ব, এই চূণপানীখিনি লাহে লাহে কি হ'ব, এই ইয়াত দেখিছেনে তলত কি পৰিছে, বগা গেট পৰি গৈছে। ধৰিব পাৰিছানে তোমালোকে, অৰ্থাৎ ইয়াত উৎপন্ন হোৱা কাৰ্বন ডাই অক্সাইড গেছখিনিয়ে কি কৰিছে, চূণপানীখিনিৰ লগত ৰাসায়নিক বিক্ৰিয়া কৰিছে। চূণপানীখিনিৰ লগত ৰাসায়নিক বিক্ৰিয়া কৰি এটা নতুন পদাৰ্থ উৎপন্ন কৰিছে, সেয়া হৈছে কি, কেলছিয়াম কাৰ্বনেট। এতিয়া আমি জিলানি পৰীক্ষা কৰিলোঁ, সেই পৰীক্ষাটোৰ মই বৰ্ডত লিখি দিছোঁ। এতিয়া বুজিলানে তোমালোকে, ইয়াত এতিয়া দেখিছানে এইটোত কি উৎপন্ন হ'ল, ভিনেগাৰ অৰ্থাৎ এচেটিক এচিড
বেকিং পাউডাৰ অৰ্থাৎ ছডিয়াম বাইকাৰ্বনেটৰ লগত ৰাসায়নিক বিক্ৰিয়া কৰি কাৰ্বন ডাই অক্সাইড গেছ উৎপন্ন কৰিলে আৰু এই কাৰ্বন ডাই অক্সাইড গেছক চূণ পানীৰ মাজেদি অৰ্থাৎ কেলছিয়াম হাইড্ৰক্সাইডৰ মাজেদি যাবলৈ দিয়াত কি হৈছিলে কেলছিয়াম কাৰ্বনেট আৰু পানী উৎপন্ন হৈছে। তোমালোকক মই ৰাসায়নিক পৰিৱৰ্তনৰ আৰম্ভণিতে তোমালোকক এটা প্ৰশ্ন সুধিছিলোঁ যে পাকঘৰত পৰিচিত এটা ৰাসায়নিক পৰিৱৰ্তনৰ বিষয়ে তোমালোকে হয়তো সকলোৰে পৰিচিত। এই আছোচোন মই তোমালোকক দেখাইছোঁ, এখন কি দেখিছা, কটাৰী দেখিছানে? এই কটাৰীখনত এয়া ৰঙা ৰঙাকৈ দেখিছানে, মুগা বৰ্ণৰ এইটো ৰঙচুৱা, এইটোৱে হৈছে ৰাসায়নিক পৰিৱৰ্তনৰ ফল। অৰ্থাৎ এই কটাৰীখন কি হয় গঠিত লোহাৰে। এই লোহা যেতিয়া দুদিনমান যদি আমি সেমেকা পৰিৱেশত এটুকুৰা লো থৈ দিওঁ তেনেহ'লে কি দেখা পাম, তাৰ ওপৰত এটা এনেকুৱা চামনি পৰা দেখা পাম, যিটো এনেকৈ চুই দিলে আমাৰ হাতত ৰঙা ৰঙাকৈ লাগি আহে। এয়াই হৈছে কি জানানে, মামৰ। আৰু এই যে ইয়াত যে মামৰটো হ'ল, যিটো পদ্ধতিৰে হ'ল, এই পদ্ধতিটো কোৱা হয় কি মামৰে ধৰা। এই মামৰে ধৰাকে ইংৰাজীত ৰাষ্টিং বুলি কোৱা হয়। তোমালোকক মই আৰু কেইবটামান বস্তু দেখাওঁচোন মামৰে ধৰা। চাচোন এইখন এখন কাঁচি, এডাল এডাল লো মাৰি, এখন ধৰা হেক্সো, হেক্সোখনো দেখিছেনে, এইবোৰ কেনেকৈ ইয়াৰ মামৰ ধুনীয়াকৈ ওলাই আছে। এয়া এইটো এটা গজাল আৰু এখন ধৰা ব্লেড। এই সকলোবোৰ লোৰে নিৰ্মিত আৰু সকলোতে সেমেকা পৰিৱেশত থকাৰ কাৰণে গৃহ কৰিছে, এইবিলাকত মামৰে ধৰিছে। তোমালোকক মামৰে ধৰাটো কেনেকুৱা ধৰণৰ হয় তোমালোকক মই ইয়াৰ এখন কাগজত দেখাই দিছোঁ, চোৱাচোন এইবোৰ হৈছে মামৰ। মামৰটো লো হয় জানো বাৰু, মামৰটো লো নহয়। লো আৰু অক্সিজেন আৰু পানীৰ মাজত ৰাসায়নিক বিক্ৰিয়া ঘটি উৎপন্ন হোৱা এটা পদাৰ্থ। এতিয়া মই তোমালোকক এই মামৰে ধৰা ৰাসায়নিক বিক্ৰিয়াটো সমীকৰণটো বোৰ্ডত লিখি দেখাই আছোঁ। এই হৈছে লো আইৰণ, ইয়াৰ চিহ্নটো হৈছে Fe। অক্সিজেন পানীৰ লগত ৰাসায়নিক বিক্ৰিয়া কৰি কি উৎপন্ন কৰে, ফেৰিক অক্সাইড উৎপন্ন কৰে, অৰ্থাৎ আইৰণ অক্সাইড। ইয়াক এইটো কোৱা হয় কি আইৰণ অক্সাইড। এই এটাইকেইটা বিক্ৰিয়াৰ ফলত উৎপন্ন হোৱা এটা নতুন পদাৰ্থ যাৰ নাম আমি মামৰ বুলি কওঁ। এতিয়া তোমালোকে চোৱাচোন মামৰটো যিহেতু হৈছে এটা অপকাৰী এটা উৎপাদিত পদাৰ্থ, লোৰ ওপৰত ৰাসায়নিক বিক্ৰিয়া কৰি মামৰে কি কৰে, গোটেই লোৰে নিৰ্মিত বস্তুবোৰে নষ্ট কৰি পেলায়। গতিকে এই বিপদৰ পৰা লো সামগ্ৰীসমূহ ৰক্ষা কৰিবলৈ আমি কি কৰিব লাগিব, এটা উপায় নিশ্চয় কৰিব লাগিব। এয়া হৈছে কি কৰিব লাগিব, হয় লোৰে নিৰ্মিত বস্তুসমূহৰ ওপৰত ৰঙৰ প্ৰলেপ দিব লাগিব, নহ'লে বা কি কৰিব লাগিব, দস্তাৰ এটা লেপন দিব লাগিব। দস্তাৰ লেপনক কি বুলি কোৱা হয়, দস্তা লেপন বুলি কোৱা হয়, ইংৰাজীত গেলভেনাইজ বুলি কোৱা হয়। এনেদৰে লোৰ সামগ্ৰীসমূহৰ ওপৰত, লোৰ সামগ্ৰীটো অনেক আছে, যেনে ধৰা ডাঙৰ ডাঙৰ দলং, লোৰে নিৰ্মিত জাহাজ, গাড়ীসমূহ, এই বস্তুসমূহ যদি অহৰ্নিশে যদি মামৰে ধৰি থাকে অতি সোনকালে সেইখিনি নষ্ট হৈ যাব। গতিকে এইবিলাকৰ পৰা পৰিত্ৰাণ পাবলৈ হ'লে এনেধৰণে লোৰে নিৰ্মিত সামগ্ৰীসমূহৰ ওপৰত হয় ৰং কৰিব লাগিব, নহয় দস্তা লেপন কৰিব লাগিব, তেতিয়াহে আমাৰ এনেদৰে মামৰে ধৰাৰ পৰা প্ৰতিকাৰ কৰিব পৰা হ'ব। আমি এই পৰীক্ষাসমূহ কৰি দেখিলোঁ যে দুটা বা তদধিক পদাৰ্থৰ মাজত ৰাসায়নিক বিক্ৰিয়া ঘটি পেলাই এটা নতুন পদাৰ্থৰ সৃষ্টি হয়। এইদৰে দুটা বা তদধিক পদাৰ্থৰ মাজত বিক্ৰিয়া ঘটি যেতিয়া এটা নতুন পদাৰ্থৰ সৃষ্টি হয় তেতিয়া তাকে কোৱা হয় ৰাসায়নিক পৰিৱৰ্তন, আৰু এই পৰিৱৰ্তনলৈকে কোৱা হয় ৰাসায়নিক বিক্ৰিয়া। এতিয়া কথা হ'ল এই ৰাসায়নিক বিক্ৰিয়াসমূহ আমাৰ দৈনন্দিন জীৱনত প্ৰয়োজনীয়তা আছেনে নাই। যিহেতু আমি দেখিছোঁ যে মামৰ হৈছে এবিধ অপকাৰী ৰাসায়নিক বিক্ৰিয়াৰ ফলশ্ৰুতি, কিন্তু তোমালোকে ভাবি চাইছানে আমাৰ দৈনন্দিন জীৱনত এই ৰাসায়নিক পৰিৱৰ্তনৰ বহুতো গুৰুত্বপূৰ্ণ ভূমিকা আছে। দৈনন্দিন জীৱনত যিখিনি সামগ্ৰী আমি ব্যৱহাৰ কৰোঁ এই সকলো সামগ্ৰী হৈছে এনেকুৱা এলানি ৰাসায়নিক পৰিৱৰ্তনৰে ফলশ্ৰুতি। এই ৰাসায়নিক পৰিৱৰ্তনৰ ফলশ্ৰুতিতে এনেকুৱা ধৰণৰ পদাৰ্থৰ সৃষ্টি হয়, যেনে ধৰা আমি সদায় দৰৱ পাতি যিবিলাক আমি ব্যৱহাৰ কৰি থাকোঁ সেইবিলাক হৈছে এক সুপৰিকল্পিত ৰাসায়নিক পৰিৱৰ্তনৰ ফল। ঠিক সেইদৰে আমি ব্যৱহাৰ কৰা চাবোন, চৌদা, চাৰ্ফ, সুগন্ধি দ্ৰব্য, এই সকলোবিলাকেই হৈছে ৰাসায়নিক পৰিৱৰ্তনৰ ফল। আমি দেখিলোঁ যে দুটা বা ততোধিক পদাৰ্থৰ মাজত ৰাসায়নিক বিক্ৰিয়া ঘটি এটা নতুন পদাৰ্থৰ সৃষ্টি হয়। তাৰোপৰিও আৰু এনেধৰণৰ ৰাসায়নিক পৰিৱৰ্তনবিলাকত বা বিক্ৰিয়াবিলাকত আৰু কিবা উৎপন্ন হ'ব পাৰে নেকি তোমালোকে চোৱাচোন, এনেধৰণৰ ৰাসায়নিক পৰিৱৰ্তনবিলাকত কিছুমান
আৰু বেলেগ ধৰণৰ পৰিৱৰ্তন হ'ব পাৰে। যেনে ধৰা তাপ আৰু পোহৰ উৎপন্ন হ'ব পাৰে, শব্দৰ উৎপন্ন হ'ব পাৰে, গোন্ধৰ পৰিৱৰ্তন হ'ব পাৰে, ৰঙৰ পৰিৱৰ্তন হ'ব পাৰে আৰু গেছৰো উৎপন্ন হ'ব পাৰে। যেনে আমি প্ৰথমতে যে কৰিছিলোঁ বিক্ৰিয়াটো, এডাল মেগনেচিয়ামৰ ফিটা জ্বলাই দিছিলোঁ, তেতিয়া তোমালোকে দেখিছিলা তাপ আৰু পোহৰ দুয়োটা উৎপন্ন হৈছিলে। আনহাতে তোমালোকে আজিকালি প্ৰায়ে উৎসৱ পাৰ্বণবিলাকত ফটকা ফুটোৱা শুনিছা নহয়, এই ফটকাবিলাকো হৈছে এক ৰাসায়নিক পৰিৱৰ্তন। এই ফটকা ফুটিলে আমি শব্দৰ সৃষ্টি হোৱাটো আমি সকলোৱে জানো। ঠিক সেইদৰে কোনো খোৱা বস্তু যদি ৰান্ধি বহু সময় থৈ দিয়া হয় তেনেহ'লে সেই খোৱা বস্তুখিনিৰ পৰাও কি ওলাব পাৰে, গোন্ধ ওলাব পাৰে বা ওলায়। ঠিক তেনেদৰে ৰঙৰো পৰিৱৰ্তন হ'ব পাৰে। ৰঙৰ পৰিৱৰ্তন কেনেকৈ হ'ব পাৰে, তুমি ধৰা এটা আপেল কাটি থলা, কিছু সময় পাছত চাবাচোন তাত এটা ৰঙচুৱা প্ৰলেপ পৰি থাকে। ঠিক সেইদৰে তুমি যদি কিছুমান শাক পাচলি কাটি থোৱা বা আলু এটা যদি কাটি থোৱা তেনেহ'লে দেখিবা তাৰ ওপৰত কিহৰ তৰপ পৰি থাকে, ৰঙৰ তৰপ এটা পৰি থাকে। আনহাতে কিছুমান পৰিৱৰ্তনত কি হ'ব পাৰে, গেছ উৎপন্ন হ'ব পাৰে। আমি যে একেবাৰে শেষত এটা ৰাসায়নিক বিক্ৰিয়া কৰিছিলোঁ, কি কৰিছিলোঁ, ভিনেগাৰৰ লগত বেকিং পাউডাৰ দি দিছিলোঁ, তাৰ ফলশ্ৰুতিত কি উৎপন্ন হৈছিলে, কাৰ্বন ডাই অক্সাইড গেছ উৎপন্ন হৈছিলে। এই কাৰ্বন ডাই অক্সাইড গেছ উৎপন্নটোৱে কি বুজায়, যে ৰাসায়নিক বিক্ৰিয়াত কি হ'ব পাৰে, গেছৰো উৎপন্ন হ'ব পাৰে। আহিলোঁ স্ফটিকীকৰণৰ কথালৈ। স্ফটিকীকৰণ মানে কি, তুমি এটা পাত্ৰত অলপ পানী ল'লা, তাত কেইচামুচমান তুমি নিমখ গুলি দিলা। এই পাত্ৰটো যদি তুমি জুইত বহাই দিয়া বা যদি তুমি ৰ'দত দি দিয়া, দেখিবা এটা সময়ত গৰম পানীখিনি গৰম হৈ ভাপ হৈ উৰি গুচি গৈছে আৰু পাত্ৰটোৰ তলত কি পৰি গৈছে, নিমখখিনি দানা আকাৰে পৰি গৈছে, অৰ্থাৎ স্ফটিক আকাৰ ধাৰণ কৰিছে। এইদৰে কোনো পদাৰ্থই যেতিয়া স্ফটিক আকাৰ ধাৰণ কৰে তাকে কোৱা হয় স্ফটিকীকৰণ। তুমি আন এটা পৰীক্ষা লৈ এইটো কৰিব পাৰা। তুমি এটা পাত্ৰত পানী ল'লা, তাত পনীয়া ছালফিউৰিক এচিড অকণমান ঢালি দিলা, ঢালি দি পেলাই সেই পাত্ৰটো তুমি জুইত বহাই দিলা। লাহে লাহে পানীখিনি গৰম হ'বলৈ ধৰিব। তুমি এতিয়া গৰম হয় সেই পানীখিনিত কপাৰ ছালফেটৰ পাউডাৰ যদি তুমি তাত ক্ৰমান্বয়ে ঢালি থাকা, এটা সময়ত দেখিবা আৰু তাত কপাৰ ছালফেট দ্ৰৱীভূত নোহোৱা হৈছে। এতিয়া তুমি এই দ্ৰৱটো যদি ঠাণ্ডা হ'বলৈ দিয়া আৰু ঠাণ্ডা হোৱাৰ পাছত যদি চাকি দিয়া, দেখিবা যে যিখিনি কপাৰ ছালফেটৰ পাউডাৰ আছিলে সেইখিনি স্ফটিক আকাৰ ধাৰণ কৰিছে। এইদৰে আমি কোনো পদাৰ্থক স্ফটিক আকাৰে পাব পাৰোঁ আৰু ইয়াকে স্ফটিকীকৰণ বুলি কোৱা হয়। আজি পাত্ৰটোৰ পৰা আমি কি কি শিকিলোঁ বাৰু, কি পালোঁ পাত্ৰটোৰ পৰা? আমি দেখিলোঁ যে পদাৰ্থৰ পৰিৱৰ্তন দুই প্ৰকাৰে হয়, এক হ'ল ভৌতিক পৰিৱৰ্তন আৰু আনটো হ'ল ৰাসায়নিক পৰিৱৰ্তন। ভৌতিক পৰিৱৰ্তনত পদাৰ্থৰ কোনো নতুনকৈ আন পদাৰ্থৰ সৃষ্টি নহয়, আনহাতে ৰাসায়নিক পৰিৱৰ্তনত এটা নতুন পদাৰ্থৰ সৃষ্টি হয়। এতিয়া তোমালোকৰ চৌপাশে ঘটি থকা পৰিৱৰ্তনসমূহ তোমালোকে হয়তো চিনাক্তকৰণ কৰিব পাৰিবা আৰু মই আশা কৰিছোঁ তোমালোকে চিনাক্তকৰণ কৰিবলৈ নিশ্চয় চেষ্টা কৰিবা। আজিলৈ পাঠটো মই ইমানতে সামৰিছোঁ।